ধর্ষণ করবলে অহা যুবকর ওঠ কামুড়ি ছিঙি পেলালে মহিলায়। বিষত থাকিব নোৱাৰি যুবকজনে এৰি দিবলৈ বাধ্য হল মহিলাগৰাকীক। ধর্ষণ করবলৈ অহা এজন যুবকক উচিত শাস্তি দিলে এগৰাকী মহিলায়। নিজৰ সাহস আৰু বুদ্ধিৰ বলত এক ভয়ংকৰ বিপদৰ পৰা নিজক ৰক্ষা কৰে মহিলাগৰাকীয়ে। সাহসী মহিলাগৰাকীয়ে তেওঁক ধৰ্ষণ কৰিবলৈ অহা কুচৰিতৰ যুৱকজনক কামুৰি আঘাত কৰি সাৰি যাবলৈ সক্ষম হয়। জানিব পৰা মতে ভুক্তভোগী মহিলাগৰাকীয়ে এখন পথাৰত কাম কৰি থকা অৱস্থাত দুষ্ট প্ৰকৃতিৰ যুৱকজনে তেওঁক পিছফালৰ পৰা সাৱটি ধৰে। যুৱকজনে মহিলাগৰাকীক ধৰ্ষণ কৰাৰ চেষ্টা চলায়। মহিলাগৰাকীয়ে যুৱকজনৰ হাতৰ পৰা নিজক ৰক্ষা কৰিবলৈ দেহ প্ৰাণ দি চেষ্টা চলায়। যুৱকজনৰ কঠিন দুবাহুৰ পৰা মুক্ত হ'বলৈ বাৰে বাৰে চেষ্টা চলায় মহিলাগৰাকীয়ে। অৱশেষত সাহসী মহিলাগৰাকীয়ে নিজৰ দাঁতেৰে যুৱকজনৰ ওঠত ওপৰ চুপুৰি কামোৰে, ফলত ওঠ ছিঙি যায় যুৱকজনৰ। বিষ আৰু ধাৰাসাৰ তেজ বৈ যোৱাৰ ফলত মহিলাগৰাকীক এৰি দিবলৈ বাধ্য হয় ধৰ্ষণকাৰী যুৱকজনে। ইয়াৰ পাছতেই মহিলাগৰাকীয়ে সমগ্ৰ ঘটনা গাঁৱৰ ৰাইজক বিৱৰি কোৱাত অলপ সময়ৰ ভিতৰতে গাঁৱৰ ৰাইজ গোট খাই যুৱকজনক ধৰি বান্ধি থয়। এই তথ্য লাভ কৰাৰ লগে লগে আৰক্ষীৰ এটা দল ঘটনাস্থলীত উপস্থিত হয়। আৰক্ষীয়ে যুৱকজনক নিজৰ জিম্নাত লৈ সেই স্থানৰ পৰা তেওঁৰ ওঠৰ ফাটি যোৱা অংশটো উদ্ধাৰ কৰে। ইয়াৰ পিছত যুৱকজনক দৌৰালৰ সামূহিক স্বাস্থ্য কেন্দ্ৰত চিকিৎসাৰ বাবে ভৰ্তি কৰোৱা হয়। মহিলাগৰাকীৰ সাহসক সকলোৱে প্ৰশংসা কৰিছে। এই ঘটনা সংঘটিত হৈছে উত্তৰ প্ৰদেশৰ মেৰুটত।